নমস্কাৰ মই মজিত্ৰ আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছামিজ অনলাইন ইউটিউব চেনেল। বন্ধুসকল পলকতে চাওয়া হোক আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। বন্ধুসকল প্ৰথম খবৰটি হৈছে বিধানসভাত উত্থাপিত হল গো সুৰক্ষা বিধেয়ক 2021 সহ 5খন নতুন বিধেয়ক। অসম বিধানসভাৰ বাজেট অধিৱেশনৰ সোমবাৰ আছিল প্ৰথমটো দিন আৰু সোমবাৰৰ দিনটোতেই সদনত উত্থাপন কৰা হয় 5খনকৈ বিধেয়ক। মুখ্যমন্ত্ৰীয়ে প্ৰথমটো দিনত সদনত উত্থাপন কৰে গো সুৰক্ষা বিধেয়ক 2021। সেইদৰে দ্য বেংগল আগ্ৰায়ন আসাম চিভিল কোৰ্টছ বিল 2021 উত্থাপন কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। ইয়াৰ উপৰিও বিত্তমন্ত্ৰী অজন্তা নেওগে উত্থাপন কৰে দ্য আসাম গুডছ এণ্ড ছাৰ্ভিচ টেক্স সংশোধিত বিল 2021। আনহাতে গুৱাহাটী উন্নয়ন মন্ত্ৰী অজন্তা নেওগে উত্থাপন কৰে দ্য আসাম মিউনিচিপাল সংশোধিত বিল। উল্লেখযোগ্য যে অসম বিধানসভাৰ চলিত অধিৱেশনত সৰ্বমুঠ 13খন বিধেয়ক উত্থাপন কৰা হ'ব। ইফালে প্ৰথম দিনটোতে বিৰোধীয়ে উত্তাল কৰি তোলে সদন। মূল্যবৃদ্ধিৰ প্ৰসংগত বিৰোধীয়ে সভা স্থগিতৰ প্ৰস্তাৱ আনিছিল, কিন্তু অধ্যক্ষই অনুমতি নিদিয়াত সদন ত্যাগ কৰে বিৰোধী বিধায়কসকলে। আনহাতে আজি অখিল গগৈয়ে চৰকাৰৰ বিৰুদ্ধে বহুকেইটা গুৰুতৰ অভিযোগ উত্থাপিত কৰে। বন্ধুসকল তাৰপিছৰ খবৰটি হৈছে অহা 21 জুলাইত ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ পবিত্ৰ ঈদুল আজহা ঘোষণা কৰিলে কেন্দ্ৰীয় হিলাল কমিটিয়ে। 21 জুলাইত ঈদুল আজহা ঘোষণা কৰিলে কেন্দ্ৰীয় হিলাল কমিটিয়ে। সমগ্ৰ দেশৰ লগতে অসমতো পালন কৰা হ'ব ঈদুল আজহা। প্ৰেছ বিজ্ঞপ্তিযোগে জনাইছে কেন্দ্ৰীয় হিলাল কমিটি অসমে। বন্ধুসকল তাৰপিছত 3 নম্বৰ খবৰটো জনাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। বন্ধুসকল তাৰপিছৰ খবৰটি হৈছে অসমত বৃদ্ধি পাই আছে কৰোনাত আক্ৰান্ত হোৱা আৰু মৃত্যু হোৱা লোকৰ সংখ্যা। অসমত বিগত 24 ঘণ্টাত নতুনকৈ পুনৰ 2575 লোক আক্ৰান্ত হৈছে মহামাৰী কোভিড-19ত। অসমত বিগত 24 ঘণ্টাত 1,68,361 লোকৰ কোভিড টেষ্ট সম্পন্ন কৰা হৈছিল আৰু ইয়াৰে ভিতৰত 2,575 লোকৰ দেহত কোভিড-19 পজিটিভ ধৰা পৰিছে। আৰু অসমত বিগত 24 ঘণ্টাত কৰোনাত আক্ৰান্ত হৈ 37 লোকৰ মৃত্যু হৈছে। বন্ধুসকল তাৰপিছৰ খবৰটি হৈছে অসমত গো মাংস ভক্ষণ নিষিদ্ধ হ'ব নেকি? কি আছে বিধানসভাত উত্থাপিত গো সংৰক্ষণ বিধেয়কত চাওয়া হওক। অসম গো সংৰক্ষণ বিধেয়ক 2021 আসাম কেটল প্ৰিজাৰ্ভেশ্যন বিল 2021 উত্থাপন কৰা হ'ল বিধানসভাৰ মজিয়াত। এই বিধেয়কখনত অসমৰ ভিতৰত গৰু সৰবৰাহ, অন্য ৰাজ্যৰ পৰা অসমলৈ গৰু সৰবৰাহ, অসমৰ পৰা অন্য ৰাজ্যলৈ গৰু সৰবৰাহ আৰু অন্য ৰাজ্যৰ পৰা অসমৰ মাজেৰে অসমৰ বাহিৰৰ ঠাইলৈ গৰু সৰবৰাহত নিষেধাজ্ঞা আৰোপ কৰা হৈছে। একে সময়তে সংশ্লিষ্ট কৰ্তৃপক্ষই প্ৰকৃত কৃষিভিত্তিক আৰু পশুপালনত ব্যৱহাৰৰ বাবে গৰুৰ সৰবৰাহৰ বাবে অনুজ্ঞাপত্ৰ প্ৰদান কৰিব পাৰিব প্ৰিভেনশ্যন অফ ক্ৰুৱেল্টি টু এনিমেলছ এক্ট 1960ৰ অধীনত। গৰু চৰাবলৈ নিবলৈ, কোনো কৃষি পথাৰলৈ নিবলৈ বা পশুপালনৰ বাবে কোনো অনুমতি ল'ব নালাগে। জিলাৰ ভিতৰত কিনা বেচাৰ বাবে জীৱ জন্তুৰ পঞ্জীয়নভুক্ত বজাৰলৈ অনা আৰু নিয়াৰ ক্ষেত্ৰত কোনো ধৰণৰ অনুমতিৰ প্ৰয়োজন নাই। বিধেয়কখনত অসমত গো মাংস বিক্ৰী নিয়ন্ত্ৰণ কৰাৰ বাবে প্ৰস্তাৱ ৰখা হৈছে। হিন্দু, শিখ, জৈন আদিকে ধৰি অন্য সকলো গো মাংস ভক্ষণ নকৰা সম্প্ৰদায়ৰ লোক অধ্যুষিত অঞ্চলৰ 5 কিলোমিটাৰ ব্যাসাৰ্ধত গো মাংস বিক্ৰী নিষেধ কৰা হৈছে এই বিধেয়কখনত। লগতে কোনো মন্দিৰ, সত্ৰ বা অন্য হিন্দু ধৰ্মীয় অনুষ্ঠানৰ 5 কিলোমিটাৰ ব্যাসাৰ্ধত গো মাংস বিক্ৰী নিষেধ কৰা হৈছে এই বিধেয়কখনত। এই বিধেয়ক উলংঘাকাৰীৰ বিৰুদ্ধে কঠোৰ আইনী ব্যৱস্থাৰ প্ৰস্তাৱ ৰখা হৈছে। বিধেয়ক উলংঘা কৰিলে 3 পৰা 8 বছৰলৈকে কাৰাদণ্ডৰ লগতে 3 লাখৰ পৰা 5 লাখলৈ জৰিমনা বা দুয়োটাই শাস্তিৰ সন্মুখীন হ'ব লাগিব। বিধানসভাত উত্থাপিত অসম গো সংৰক্ষণ বিধেয়ক 2021 অসমত গো মাংস ভক্ষণত কোনো ধৰণৰ নিষেধাজ্ঞা আৰোপ কৰা নাই। গো মাংস খোৱাটো অসমত বেআইনী বুলি গণ্য কৰা নহ'ব আৰু অসম গো সংৰক্ষণ আইন 1950 খাদ্যৰ বাবে 14 বছৰৰ ওপৰৰ গৰুৰ বধক অনুমতি দিছে, কিন্তু ইয়াৰ বাবে পশু চিকিৎসকৰ অনুমোদন লাগিব। বন্ধুসকল তাৰপিছৰ খবৰটি হৈছে প্ৰশাসনে জাৰি কৰিলে নতুন নিৰ্দেশনা। আজিৰ পৰা কাৰ্যকৰী হোৱাকৈ অসমৰ এইখন জিলাত বন্ধ হ'ব সকলো ধৰণৰ দোকান পোহাৰ। ৰাজ্যৰ বিভিন্ন জিলাত এতিয়াও নিয়ন্ত্ৰণ হোৱা নাই কোভিড পৰিস্থিতি। ইয়াৰ ওপৰত লক্ষ্য ৰাখিয়েই কিছুদিন পূৰ্বে 7খন জিলাত সম্পূৰ্ণ কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰিছিল ৰাজ্য চৰকাৰে। উল্লেখযোগ্য যে বিশ্বনাথত এতিয়াও কম হোৱা নাই কৰোনা আক্ৰান্ত ৰোগীৰ সংখ্যা। ইয়াৰ প্ৰতি লক্ষ্য ৰাখিয়েই আজি বিশ্বনাথৰ জিলা প্ৰশাসনে জাৰি কৰিছে নতুন নিৰ্দেশনা। প্ৰশাসনে কি নিৰ্দেশনা জাৰি কৰিছে চাওয়া হওক। চতিয়া, গহপুৰ, বিশ্বনাথৰ লগতে লেহুগাঁৱৰ 7 নং ৱাৰ্ডৰ অন্তৰ্গত ঠাইৰ সকলো ধৰণৰ গেলামালৰ দোকান বন্ধ থাকিব।
দুপৰীয়া 12 বজালৈকে ঘৰে ঘৰে প্ৰয়োজনীয় সা সামগ্ৰী যোগান ধৰা হ'ব। সকলো ধৰণৰ বেংক পুৱা 9 বজাত খুলিব আৰু দুপৰীয়া 12 বজাত বন্ধ হ'ব। 12 বজালৈকে শাক পাচলিৰ হোম ডেলিভাৰী হ'ব। এই নিৰ্দেশনাসমূহ 13 জুলাইৰ পৰা বলবৎ হ'ব। কোনোৱে এই নিৰ্দেশনা উলংঘা কৰিলে ব্যৱস্থা গ্ৰহণ কৰা হ'ব। বন্ধুসকল, তাৰপিছৰ খবৰটিও হৈছে অতি শীঘ্ৰেই পাকিস্তান হ'ব সম্পূৰ্ণ মুছলমানৰ ৰাষ্ট্ৰ। প্ৰায় 60 জন হিন্দুৰ বলপূৰ্বক ধৰ্ম পৰিৱৰ্তন। অতি শীঘ্ৰেই পাকিস্তান হ'ব সম্পূৰ্ণ মুছলমানৰ ৰাষ্ট্ৰ। প্ৰায় 60 জন হিন্দুৰ বলপূৰ্বক ধৰ্ম পৰিৱৰ্তন। বিভিন্ন সময়ত পাকিস্তানৰ পৰা ধৰ্ম পৰিৱৰ্তন কৰাৰ ঘটনা পোহৰলৈ আহে। ইয়াৰ মাজতে পুনৰ পাকিস্তানৰ পৰা বলপূৰ্বকভাৱে ধৰ্ম পৰিৱৰ্তন কৰাৰ ঘটনা পোহৰলৈ আহিছে। প্ৰাপ্ত খবৰ অনুসৰি এজন দুজন নহয়, প্ৰায় 60 জন হিন্দু লোকক বলপূৰ্বকভাৱে ইছলাম ধৰ্ম গ্ৰহণ কৰাৰ বাবে বাধ্য কৰায়। ধৰ্ম পৰিৱৰ্তন কৰাই থকা এটা ভিডিঅ' ছ'চিয়েল মিডিয়াত তীব্ৰভাৱে ভাইৰেল হৈ পৰিছে। এই ভিডিঅ'টো পাকিস্তানৰ হিন্দু প্ৰান্তৰ মিৰপুৰ আৰু মিঠি অঞ্চলৰ বুলি জানিব পৰা গৈছে। ভিডিঅ'টোত দেখিবলৈ পোৱা গৈছে যে এগৰাকী মৌলবীয়ে প্ৰায় 60 গৰাকী হিন্দু লোকক কলিমা অৰ্থাৎ ইছলামৰ শপত পৰাই আছে আৰু ধৰ্ম পৰিৱৰ্তন কৰাইছে। এই ভিডিঅ'টো 2021 চনৰ 7 জুলাইৰ বুলি জানিব পৰা গৈছে। এই ধৰ্ম পৰিৱৰ্তনৰ অন্তৰালত কুখ্যাত মৌলবী মিয়া মিঠু আৰু আব্দুল ৰব নিজামন আছে বুলি জানিব পৰা গৈছে। তেওঁলোকে বহু হিন্দু ছোৱালীক অপহৰণ কৰিও ধৰ্ম পৰিৱৰ্তন কৰায়। এই ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে, য'ত এজনে লিখিছে অতি শীঘ্ৰে পাকিস্তান সম্পূৰ্ণ মুছলমানৰ ৰাষ্ট্ৰ হিচাপে পৰিগণিত হ'ব। বন্ধুসকল, তাৰপিছৰ খবৰটিও হৈছে অসম আৰক্ষীৰ ধাৰাবাহিক এনকাউণ্টাৰ সন্দৰ্ভত নিজাববীয়াকৈ গোচৰ ৰুজু কৰিছে মানৱ অধিকাৰ আয়োগে। অসম আৰক্ষীৰ ধাৰাবাহিক এনকাউণ্টাৰ সন্দৰ্ভত মানৱ অধিকাৰ আয়োগৰ গোচৰ। নিজাববীয়াকৈ গোচৰ ৰুজু কৰিলে মানৱ অধিকাৰ আয়োগ চমুকৈ AHRCয়ে। বিগত 2 মাহত সংঘটিত হোৱা এনকাউণ্টাৰ প্ৰসংগৰ উচ্চ পৰ্যায়ৰ তদন্তৰ নিৰ্দেশনা AHRCৰ। অসম আৰক্ষীৰ পৰা সকলো এনকাউণ্টাৰৰ তথ্য বিচাৰিলে মানৱ অধিকাৰ আয়োগে। বন্ধুসকল, তাৰপিছৰ খবৰটিও হৈছে উত্তৰ পূবৰ কোভিড পৰিস্থিতিক লৈ উদ্বিগ্ন কেন্দ্ৰীয় চৰকাৰ। হিমন্ত বিশ্ব শৰ্মা সহ 8 ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ সৈতে আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ গুৰুত্বপূৰ্ণ বৈঠক। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মঙলবাৰে উত্তৰ পূবৰ ৰাজ্যসমূহৰ 8জন মুখ্যমন্ত্ৰীৰ সৈতে কৰোনাৰ পৰিস্থিতি সন্দৰ্ভত আলোচনা কৰিব। বৈঠকত অসম, নাগালেণ্ড, ত্ৰিপুৰা, ছিকিম, মণিপুৰ, মেঘালয়, অৰুণাচল প্ৰদেশ আৰু মিজোৰামৰ মুখ্যমন্ত্ৰী অংশগ্ৰহণ কৰিব। বৈঠকখন ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে হ'ব। দৰাচলতে দেশখনত কৰোনাৰ প্ৰভাৱ কিছু পৰিমাণে কমি থকাৰ সময়ত উত্তৰ পূবৰ ৰাজ্যসমূহ আৰু কেৰালা, উৰিষ্যাৰ পৰিস্থিতিক লৈ উদ্বেগজনক হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ। শেহতীয়াকৈ স্বাস্থ্য মন্ত্ৰালয়ে 8খন ৰাজ্যক সতৰ্ক কৰি চিঠি লিখিছিল। কেন্দ্ৰীয় চৰকাৰে ৰাজ্যসমূহক কৰোনাৰ বিৰুদ্ধে শিথিল নহ'বলৈ স্পষ্ট নিৰ্দেশনা দিছে আৰু দ্ৰুত পদক্ষেপ লোৱাৰ কথা কৈছে। কেন্দ্ৰীয় স্বাস্থ্য সচিব ৰাজেশ ভূষণে ৰাজ্যসমূহলৈ লিখা এখন পত্ৰত আহ্বান জনাইছে যে কেৱল কৰোনাৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰাই নহয়, এইবোৰ সম্পৰ্কীয় তথ্য কেন্দ্ৰৰ সৈতে ভাগ বতৰা কৰিব লাগে। উচ্চ সংক্ৰমণৰ হাৰ থকা ৰাজ্যবোৰ হৈছে অৰুণাচল প্ৰদেশ, মণিপুৰ, কেৰালা, অসম, মেঘালয়, উৰিষ্যা, ত্ৰিপুৰা আৰু ছিকিম। বন্ধুসকল, তাৰপিছৰ খবৰটিও হৈছে আৰক্ষীয়ে গুলী মাৰিছে, অখিলৰ দেহ পৰিছে। বিচাৰৰ আগত অভিযুক্তক গুলীয়াব নোৱাৰে বুলি হুংকাৰ অখিল গগৈৰ। হিমন্ত বিশ্ব শৰ্মা শাসনলৈ অহাৰ পিছত অসমৰ ৰাজনীতি, সমাজ জীৱন আৰু আইন কানুনত গণতান্ত্ৰিক ব্যৱস্থাটো সম্পূৰ্ণ নাইকিয়া কৰি দিছে। তেওঁ পুলিচ ৰাজ অসমত প্ৰতিষ্ঠা কৰিব বিচাৰিছে। যেনেকৈ উত্তৰ প্ৰদেশত যোগীৰাজ প্ৰতিষ্ঠা হৈছে, তেনেদৰে অসমত পুলিচ ৰাজ কৰাৰ চেষ্টা কৰা হৈছে। বিগত কেইবাদিনো ধৰি আৰক্ষীয়ে কৰা এনকাউণ্টাৰৰ ওপৰত এই মন্তব্য প্ৰদান কৰে অখিল গগৈয়ে। লগতে কয় যে অভিযুক্তক এতিয়া বাৰে বাৰে গুলীয়াই মাৰি দিয়া হৈছে, নহ'লে আঘাতপ্ৰাপ্ত কৰা হৈছে। এজন অভিযুক্তক বিচাৰ নকৰাৰ আগত গুলীয়াব নোৱাৰে। যদি কেতিয়াবা অভিযুক্ত পলাব খোজে আৰু আৰক্ষীক আক্ৰমণৰ চেষ্টা চলায়, তেতিয়া গুলীয়াব পাৰে। কিন্তু অসমত কেতিয়াও নঘটা ঘটনা বিজেপি চৰকাৰৰ দিনত ঘটি আছে। এতিয়াৰ চৰকাৰ ফেচিবাদী চৰকাৰ, অগণতান্ত্ৰিক চৰকাৰ। এতিয়া পুলিচ ৰাজ চলিছে অসমত। আমি দাবী কৰিছোঁ ইয়াৰ ওপৰত CBIৰ তদন্ত হ'ব লাগে। উল্লেখযোগ্য যে কিছুদিন পূৰ্বে নগাঁৱত জয়নাল আবেদিন নামৰ এজন ডকাইতক গুলীয়াই মাৰিছিল আৰক্ষীয়ে। এই ক্ষেত্ৰত আৰক্ষীৰ ওপৰত প্ৰশ্ন উত্থাপন কৰে অখিল গগৈয়ে। আনহাতে অসম আৰক্ষীৰ এই পদক্ষেপ বহুতেই সমৰ্থন জনাইছে। একাংশৰ মতে ৰাজ্যৰ ড্ৰাগছ হত্যাকাণ্ড, নাৰীজনিত অপৰাধমূলক ঘটনা বৃদ্ধি পাইছে। গতিকে সেই অভিযুক্ত পলাব খুজিলে আৰক্ষীয়ে গুলীয়াবই লাগে।